এবাৰ যাতে এইটো নহয় সেইটো তাৰ কাৰণে মই তেওঁলোকক পদক্ষেপ ল'বলৈ কৈছোঁ যাতে আগতীয়াকৈ কাকো ফলাফল দিয়া নহয়। এতিয়া ময়ো নাজানো, মিডিয়াইও ছ'চিয়েল মিডিয়াইও মানে সংবাদ মাধ্যমে যি সময়ত গম পাব একে সময়তে ৰাইজেও গম পাব। দিব দিয়াটো উচিত নহয়, সময় এটা দিলে যিটো সময়ত ফলাফল ঘোষিত হ'ব সকলোৰে কাৰণে একে সময়তে ফলাফল এবাৰ যাতে এইটো নহয় সেইটো তাৰ কাৰণে মই তেওঁলোকক পদক্ষেপ ল'বলৈ কৈছোঁ যাতে আগতীয়াকৈ কাকো ফলাফল দিয়া নহয়। তেতিয়া ময়ো নাজানো, মিডিয়াইও ছ'চিয়েল মিডিয়াইও মানে সংবাদ মাধ্যমে যি সময়ত গম পাব একে সময়তে ৰাইজেও গম পাব। দিয়াটো উচিত নহয়, সময় এটা দিলে যিটো সময়ত ফলাফল ঘোষিত হ'ব সকলোৰে কাৰণে একে সময়তে ফলাফল পাব। ৱেবছাইটত পাব।